Hello guys, welcome back to my YouTube channel KB Vlogs. Guys, aji ami aisu mane titabor aisu mela sabule aru duwar to mela sabule no hole baru aru aji noise olopman ahiboi par mane rati hobol to aru mo bhai jakhon mane white no hoy boga hon no hoy mane coloring so ekane mane bhai jakhon medhi pini solabol ke ase so etu kane mane olop noise ahibo so ta kane sorry aru sokoloke good evening akha koisu sokolu bhale ase aru moro bhal ami ulaisu mane aji mela sabule মূলগত যাব মই আৰু মূলগত আৰু লগত এখন বাইক আৰু এখন স্কুটি যাব সো আমি 6টা যাম আজি টোটেল সো বলক আজি যাব মেলা দেখোন দুনিয়াকে আৰু আহুতে মানে তম ব্ৰেক ধনে এক্সিডেন্টা দেখিলো মানে কাৰ এখন অকমান ভিডিও ফুটেজ আছে সো দেখাই দিম অলপমান ক্লিপ দি দিছো সো চাই লক বাইকখন দেখিছেন নাই গণ পাও পহৰ বলা ইয়ন নে কি হয় Bol. All right guys, ya kali ase Jalukoni thana kon. So Jalukoni thana pai so ya cek boi to kanai ba bortoman. Aru ekhon ase Jalukoni thana kon. Noise tu aji ahi boi baru upai nai. Bat bolok an bhaija mai bani solabo nau. Aru bolok titabos tiniali pami eta tasara saiali. Tapsura daek parkot lok pam. Oke, Pak, sorry, mana melat lock pump, bolok. Babi sih tuh mana Zuhat roh melal ke sam kini tuh mana Zuhat melal ke Jabon Hall ya lagi ahilu, Jabon melal lagi. Aru Zuhat melal itu aji kaya mana heke hobo. Aru ya babi tuh jauh, Jabon melal lagi kan Zuhat melal ke Jabon Hall itu ya lagi jauh. Kuno bayar fun lo kuno bayar ujian lo santai asli aja santai babi sih tuh morning ride jam kini tuh mana মর্নিং রাইড যাব নোয়াইলো নোয়ার মেইন কাউন্টল মানে বহুত কাম আছিল মানে এটো কারণে মানে যাব নোয়াইলো আর এখানে এটা মানে পিছবেলা অলপলো ইভিনিং রাইডকে করুঙ্গে মেলালে যাও আর জুহাত মেলালে যাম বলেছিল বাট জুহাত মেলালে যোৱা নহলে মানে এখানে ভাবিলো তিতাব মেলালে যাও আর বলক আজি ভিডিওটো এনজয় করক তো ধুনিয়াকে সো ফাইনালি গাইস পাই গলোহি তিতাবর মেলা আৰু ইয়াত বাইক পার্ক কৰি লওঁ টিকট আছে নে নাজানো ৰিসিপ নাকাৰে চাগে গৈ থাকোঁ এতিয়া ভিতৰলৈ আৰামছে আৰু বলক ধুনীয়াকে ভিতৰত দেখুৱাই আছোঁ এক্সপ্ল'ৰ কৰি কৰাই আছোঁ আৰু কেনেকুৱা আহিছে নাজানো ভিডিঅ'গ্ৰাফি বাট বলক ভালে ভিতৰলৈ সোমাই যাওঁ আৰু এখনে মেলাখন
এগুলো শক না তো কি সালিয়া লৈছে তো মামা কিতা বোর্ড কেটো বহুত ধুনিয়া লৈছে তো মানে আর কানে শক না আওদম পুরা রাস্তা আর মই তার গ্যাস তারপর লাইট শুরু হইছে আর গুটে মানে সাইড সাইড ঘুরে পুরা লাইট গাইস এফলে টিকট সেন্টার ইয়া টিকট কাটি এফলে গেটত এন্ট্রি আছে লেটস সি আৰু ভিতৰত গৈ দেখুৱাই আছোঁ গোটেইখিনি কিতাপতকৈ বহুত ধুনীয়া পাইছে আকৌ দেই ডেকোৰেশ্যনটো গোটেই লাইটে লাইট মানে আৰু দূৰ দূৰলৈকে মানে একদম গেটৰ পৰা পূৰা মানে ইয়ালৈকে দিয়া আৰু চাইডে চাইডে পূৰা মানে একদম লাইটিং ছিষ্টেম কৰিছে ব'লক এতিয়া ভিতৰলৈ সোমাওঁ ব'লা ভিতৰলৈ সোমাই যাওঁ লেটছ গ' গাইছ ফাইনেলি পাই গ'লোঁ আৰু মানে মজাকে বেক চাইডৰ পৰা চকৰি ঘূৰি আছে ব'লক এতিয়া দেখুৱাই আছোঁ ভিতৰখিনি গোটেইখিনি আৰু আৱাজটো আহিছে নে নাই নাজানো আৰু এইফালে চকৰি ঘূৰি আছে আৰু মেইন চকৰিটো ওপৰত আছে মানে ব'লক গাইছ এইফালে চেক কৰা আৰু তাৰমানে কিতাপখনতকৈ বহুত ডাঙৰে পাতিছে যোৱাটোত ত' লেটছ চি এইফালে ফুল গোটেইখন কাপোৰ আছে পূৰা সকলোখিনি এইফালে চলি আছে টিভি অ' আইচক্ৰীম হুক্কা লেটছ গ' মেন গাইজ ইয়াৰ পৰা গৈ থাকোঁ আৰু দেখিছে একদম মানে গোটেই ৰাস্তাটোতে ওপৰত একদম মানে লাইটে লাইট আৰু মানে আজি চ' ব'লক ধুনীয়াকৈ চালিয়াকৈ গৈ থাকোঁ ইয়াৰ পৰা লেটছ চি গাইজ আৰু ডেক'ৰেশ্যনটো বহুত ধুনীয়া কৰিছে মানে লাইটিং ছিষ্টেমটো আৰু ব'লক ইয়াৰ পৰা ওলাই থাকোঁ আৰু এইখনেই মেইন গেট কোডফিল্ড ষ্টেডিয়ামত আৰু ষ্টেডিয়ামটো ইফালে এখন কোডফিল্ডখন খাই ইয়াৰ পৰা গৈ থাকোঁ ব'লক লেটছ গ' গাইজ কুলফি খাই লওঁ আহা জ্বলা পইচা ফুচকা খাই বাপৰে ফুচকা খাই হৈ গ'ল বাট কুলফি খাওঁ কুলফি চলো লেটছ গ' ওহো চেক চেক চ' অলৰাইট গাইজ ফাইনেলি টাইম হৈ গ'ল 9:51 বাজিব হ'ল চ' ঘৰলৈ গৈ থাকোঁ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো চ' আজিলৈ বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম আৰু যদি ভাল লাগিলে গম পাইছে আৰু দেখুৱালোঁ তিতাবৰ কেনেকুৱা আৰু যোৰহাটত তিতাবতকৈ যোৰহাটত বেছি বহুতেই ধুনীয়া লাগিলে আৰু দেখিলে গম পালে আৰু এইফালে তেলো আছে দুঘাট চ' যাওঁ ঘৰলৈ ধুনীয়াকৈ ভাত চাত খাওঁগৈ অলৰেডি আইচক্ৰীম আৰু চেক খালোঁ মানে ফুচকাই সেহেঁতি চ' 9:51 হ'ল আৰু টাইমো বহুত হ'ল যাওঁ ঘৰ পাওঁতেতো 10:30 বাজিব চ' সকলোকে আজিলৈ বাই বাই আকৌ নেক্সট ব্লগত লগ পাম তেতিয়ালৈকে টিল দেন টেক কেয়াৰ বাই বাই বাই
Bye.